তার গাড়ি লই হমে সামে সকো থাকোই কোলো চচা অম্বুলে হদায় পাক মারং গই দেখলে পুখরি লই Welcome back to African Bhaluk. Aha kora apnok hokole bhale ase. So hodai dure comment tu porisu ma best comment tu moi Rup Mustafi Entertainment. Dudino dudinir jibon aji aso kali na sakibo paru. E 23 bhalgabo. No hoy mane shot shot lekhi. He kya nai? Bhalgabo. So bhalke porisu moi dudino jibon aji aso kali na sakibo paru. Hei babe hokolue nijor monot thoka hokolu duk bedona bor pahori jua aru eta haire জীবন তো জিয়াবলৈ শিকা আৰু বিয়ানা তোমালোকে তিনিও যেন সদায় এইদৰে সকলোকে হুৱাই থাকা লাগু বিয়ানা সো সো আমি সদায় এনেকে চেষ্টা কৰি থাকিম আপোনালোকে যেতিয়া বেছ কমেন্ট মানে কমেন্টটো কৰিব অহমীয়া ভাত কৰিবছোন মানে কি আমাৰ পৰাত সুবিধা হ'ব মানে ইংলিছ শব্দ গিলে যেতিয়া আপোনালোকে সব ফৰ্ম কৰি দিছে তাতে ৰোৱা পৰাত অলপ সুবিধা আছে তো বাদ দিলো আছি ইকিটো আপিলো হেনকে মেহেশ কোলা আপোনালোকে জেনকালে আ হয় খুব খুব তো আজু রূপজি না যায় রূপজি না যাওয়ার কারণ গিলে কি মানে জানে না মোর বাইকখান আছে নিপু বাইকখান আছে শর্মা আগতে এটা হৰি এক্সিডেন্ট হৈছিল আমাৰ গাঁৱৰ লৰা এটা চলামতে কিবা এটা বয়ে আছে কিন্তু গাড়ী ডিলাৰ ছিল খোলা নাছিল পাছ ইনসুৰ কোম্পানী লগত লেট লেট হৈ যায় গাড়ীখন বৰ্তমান ওলছে কিন্তু গাড়ীখন গুৱাহাটী আমি বানা কাৰণ আমি ঘৰত যোৱা নাই তো গাড়ীখন যদি আমি গুৱাহাটী আনিম তেতিয়া ৰূপজি আমাৰ লগত চোৰ চাৰ হৈ যাব তো ফাৰ্ষ্ট কথা এতিয়া মই কৈছো আজি আমি যাম ভূপেন হাজৰিকাৰ জালুকবাৰী ওচৰতে কিন্তু আমি যাই পোৱা নাই আপোনালোকৰ চাগে বহুতে যাই পোৱা নাই তো আমাৰ কাৰণে নতুন জেগা এটা আপোনালোকৰ কাৰণে নতুন জেগা এটা এ যা তো এতিয়া বেতালে মাস্ক খান পিন্ধি লব মাস্ক খান পিন্ধি লব মাস্ক মানে মানে আজিকালি কেনা আছে গেঞ্জি আন্ডাৰ পেণ্ট যেনকে আপোনালোকে পিন্ধবে লাগব এখন পিন্ধবে লাগব মানে আমাক প্ৰয়োজনীয় সামগ্ৰী মানে দিলি লাগিব প্ৰয়োজনীয় বেছি নাই বাইকত গেলি কৰোণা নহয় কিন্তু কিহৰ কাৰণে এইটো নিয়ম সবে দিছি দিছি আমি সকলো ফুলিলি নহব চাব বাইকত দুটা মানুহ যাই আছো ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰিব নোৱাৰি বাইকত অসম্ভৱ কথা তাতে মাস্ক খানৰ কি দৰকাৰ মই নামাৰ পিছত আমাৰ নাহে পিন্ধম না অসমৰ মানুহ আৰু ইণ্ডিয়াৰ মানুহ ইমানো না নাও পিন্ধিলাম না আমি তাকে পিন্ধলে নেকি না নাও ভিতৰত পিন্ধি ললো পিন্ধি ললো মাৰে নেকি হঠাৎ দৰে আজিও তেল নাই কিন্তু ইয়াতে আৰু নিয়মটো বেলেগ চোৱাইপটো এটা কৰিব লাগিব নাই এশ টকা 100 তাতে চোৱাইপ এটা কৰিব লাগে লৈ ল'লো মই সুধিলো কিহৰ কাৰণে মানে তাতে ইয়াতে দুটাই মানুহ আছে বোলো কৈছে কি মই কাৰ্ডে মাৰো না তেলেই ভৰাও সেইকাৰণে তাতে যাব লগা আছে আকৌ হয় বাৰু আমি দেখাব পাৰি এই দীঘলী পুখুৰী পাৰৰ পৰা ভৰলুক লৈকে ইমান যাম থেই ইয়াতো গৰমত ফাটাই নেকি আজি সেই ভাৰতীটো আমি এই জালুকবাৰী পাইছোঁ ইষ্টেলে আছে যাম বাৰু মানে মই গুৱাহাটী যোনখন আমাৰ ইউনিভাৰ্চিটি আছে তাৰ চিকিউৰিটিটো ক'লোঁ তাৰ জাগাও আছে মই ক'লোঁ যে গাড়ীখন অলপ টাইম থ'ব পাৰিম নেকি মই জাষ্ট এই ভূপেন জেগাত দেখোঁ তাৰ পৰা আহিম নালাগে বুলি কৈছোঁ কিয়নো অলপ টাইম গাড়ীখন থৈ যাম তাৰপৰা চালে চাল তাকে এইকাৰণে হ'ব দিয়ক ইয়াতে থ'ব লগা আছে মই লৈ গ'লি
নেনে দ যাব বুঝি যাওয়া যাওয়া কাউ নিলি আর কিন দিব আপনার আর মানে আট টাকা আট টাকা দিলে না আমি একবার আহ আর থাকো উপায় না আর ঠিক আছে যাও আমি গেটেরে সুমাই আছো ভিতর লেগে তো এটা আমি ভিতর লেগে যাও আর কি কি আছে দেখো আপনার আমি আমু দেখা নাই যেগুলি পিসময় খোঁজকা খুন দিয়ে পাগলা হয়ে আছে ভিতর আপনার দেখে আছো বলো তো এত অকল মানুষ সাবাও নাই ফটো উঠি হয় কিন্তু সেলফি টেলফি উঠি রাতে দিব উই ভূপেনদা বলি এনে ধেমালি কৈছো মানে কিছুমানে দেতে এখানে কৈছো এখন নাই বাৰু সমাধিত বহা নিষেধ চব নবান্ধাৰ জুতি দি বহি যা তই যে নাই সমাধিত জোতা পিন্ধি প্ৰৱেশ নকৰিব আমিতো খুলি আছো এইটোৱে নেকি মেইন সমাধি বেয়া লগা নাই ন দেখাই বেয়া লগা নাই সুন্দৰ পৰিৱেশ নিউজৰ মানুহ আছিল বৰ পানীৰ মাছ আপনালোকে বা শুনছিলে শুনা নাই আমি গম পোৱা নাই আমি গম পোৱা কিন্তু এটা নিজৰ নিউজৰ মানুহ উল্লেখ নাই এফালে এফালে মোৰ খালাক আছে খালাক কিবা কৈছো মই মানে গা ধুম বুলি কৈছিলো না মই ভাবিলো মাতি দিলে আপুনি কি এফালে শুনিব নাই তাপাই মাতি মাতি বেটা নিপু মানে এটা বাইট দি দিয়া সৰুকে মানে পৰ্টেল নিউজ হয় সৰুকে এটা বাইট দি দিলো কেতিয়াবা আপলোড হয় ক'ত আপলোড হয় দেখা পালে চাম দিয়ক আপোনালোকক জনাম মোক এটা ফটো মাৰিলে হ'ল সকলোবোৰ ধেমালি বাদ দি অলপ তেখেতৰ কথা কওঁ তেখেত জন্ম হৈছিল 1926 চনৰ 8 ছেপ্টেম্বৰ তাৰিখে তেখেতৰ এটা বহুত জনপ্ৰিয় নাম আছে যিটো আমি সকলোৱে জানো সুধা কণ্ঠ বুলি আৰু সেই সুধা কণ্ঠ নামটো অকল অসমতে যে নহয় সকলো বিশ্বজুৰি এই নামটো তেখেতক বহুত জনা যায় আৰু তেখেতৰ গানবোৰ অকল অসমতে নহয় গোটেই বিশ্বজুৰি আজিও শুনিবলৈ পোৱা যায় আৰু তেখেতৰ নামত এখন নাটক ওলাইছিল মই আজিও মনত আছে এইখন নাটক মইও চাইছিলোঁ ভুল নুবুজিবা ভূপেনদা বুলি মৃদুল ভাই খুব ধুনীয়া এক্টিং কৰিছিল এইখন নাটকত আৰু তেখেতে সময়ে সময়ে বহুত এৱাৰ্ড পাবলৈ সক্ষম হৈছিল তেখেতৰ তেখেতে পাইছিল সংগীত নাটক একাডেমী এৱাৰ্ড 1987 চনত পদ্মশ্ৰী পাইছিল তেখেতে 1977 চনত পদ্মভূষণ পাইছিল তেখেতে 2001 চনত দাদা চাহেব ফাল্কে এৱাৰ্ড পাইছিল তেখেতে 1992 চনত আৰু সংগীত নাটক একাডেমী ফেলোশ্বিপ 2008 চনত আৰু 2019 চনত তেখেতৰ মৃত্যুৰ পিছত তেখেতক ভাৰত ৰত্নৰে সন্মানিত কৰা হয় তো এতিয়া আমি আহি পাইছোঁ একদম মেইন স্তম্ভটোক লাগি ভাল লাগছে এই নাখা ভাল লাগছে ভাল লাগছে আৰু এটা বস্তু কি জানে নৱেম্বৰ মাহ না গৰমটো কম মানে আপোনালোকৰ লগত আজি দিনটো এনেকে কথালো কাৰণ আজি যিহেতু আমাৰ ভূপেনদাৰ মৃত্যু বাৰ্ষিক তো আমি একে একবাৰ আহিলো আমাৰো ভাল লাগিল আপোনালোকৰ চাই নিশ্চয় ভাল লাগিল আৰু এটা কথা তেখেতৰ কিছুমান জানে তথ্য জগবাত লিখি লিখি থৈ দিয়া অলপ অলপ জাগাত ভাল লাগা হব ন ভাল লাগা মানে কত কি আৱাজ পাইছিল কত কি পাইছিল অলপ অলপ তথ্য লিখি লিখি থৈ দে সেইটো ভাল লাগে ভাল লাগা হব ঠিক আছে বলো যিটো বনাইছে ভালে বনাইছে কিন্তু ভালে বনাইছে ভাল বনাইছে আৰু এইখিনি মাটি বোলে গুৱাহাটী বিশ্ববিদ্যালয়ে দান দিছিল বিশ্ববিদ্যালয়ৰ মাটিখিনি বোলে এইখিনি মানে তেখেতৰ সমাধি ক্ষেত্ৰৰ কাৰণে দান দিছে মানে কি বনবা দিছে দান দিয়া নাই এটা গুৱাহাটী বিশ্ববিদ্যালয়ৰ আশে পাশে মানে মানে তেখেতসকলৰ মাটিতে সমাধিটো কৰিব দিছিল তো আমি যাই থাকো এতিয়া ঠিক আছে বলো কোনবিধাতাই হাজিলে
আমি ওলাই দেখা আলাইলে একটা মোক এটা পিছফালে ফটো তুলো মই নিউয়ৰ্কত থাকা বুলি কম দক নিউয়ৰ্কত থাকা বুলি কবি যা উঠে যা হা উঠে যা যা আজি আমি মানে আজি আমি আমাৰ লাজ লাগবে লাগে লাজ লাগবে লাগে সেইটো আমাৰ বহুত ডাঙৰ মানে এইটো মিষ্টেক বুলি কব লাগে বহুত ডাঙৰ আমি ভুল কৰিছো এটো যে আমি ইমান বছৰ আহি নাই একবাৰ আহিব নাছিলো গুৱাহাটী জালুকবাৰীতে আছে আপোনালোকেও যোনে যোনে আনা একবাৰ আহিছাক নিশ্চয় ভাল পাব যদি ভাল নাপায় তাৰপিছত মোক কব কাৰণ এটা পৰিৱেশ শান্তি তাতে আমাৰ ভূপেন্দাৰ সকলো স্মৃতিবোৰ যাতে আছে চবে আহক একবাৰ আহক ভাল লাগব ঠিক আছে এতিয়া আমি ঘৰক লাগি যাই থাকো কাৰণ ভোক লাগছি বহুত ভোক লাগছি ভোকটো লাগবো ইয়াৰ মানে এতিয়া ভোক লাগছি তো আমি এতিয়া আমাক সোমালো পইচা উলিয়াবা তো কিবা এটা খাই লৈ কিনে যাওঁ এইবিলাক কাগজ চাগজ নালগে এই ৰব ৰব হব ৰব শুন আছি ৰব এটা আমি আছো বৰ্তমান জৰুৰীত অলপ চিং টিং খাই লওঁ আৰু পৰঠা পেকিং কৰি পেলাইছো আৰু গণেশ তীৰ্থল যে আছে পৰঠা বহুতে চিনি পাই গুৱাহাটীৰ জৰুৰীত তাৰে পৰঠা তিনিটা পেকিং কৰি লৈছো ঘৰত যাব লাগব চাওঁ হাতে কিনিছে দেচোন বা বাদাম খাচি মাথা বনাব আইনষ্টাইন হব তো আমি এই রুম পালো হয় মানে আজি অলপ বেশি ভাগত ধরে গেল তো খুব ভাতটো বনালানি রেডি তোমালে পঠা থ্যাংক ইউ থ্যাংক ইউ তো আজি যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়ার করে দিব আর আমার ফ্রেন্ড চ্যানেলটো সাবস্ক্রাইব করতে দিও নেক্সট ব্লগত আরো লগ পাবে তেলো ভাই জয় হোক তুমি আলো খোৱা তুমি আলো খোৱা।